এটা জাতি ভাষা অবিহনে স্বীকৃতি নাথাকে। গতিকে যদি ভাষাটো চহকী হয়, ভাষাটো যদি উন্নত হয়, সেই জাতিটোৱে নিজৰ দেশৰ লগতে বিদেশতো আধিপত্য গ্ৰহণ কৰিব পাৰে। গতিকে মই আশা কৰোঁ অসমত বড়ো ভাষাই যথেষ্ট খ্যাতি লাভ কৰক আৰু ভৱিষ্যতে এই বড়ো ভাষাৰ জৰিয়তে পৃথিৱীত যাতে খ্যাতি লাভ কৰিব পাৰে মই তাকে আশা কৰিছোঁ। যেতিয়া আমি আজিৰ আমাৰ পতাকা উত্তোলক মাননীয় বিশ্ব অসমীয়া দিৱস